আমার মজার আছে মনজির হাস্পিটায় কার্বি আংলং ছোৱালী কত ঘৰ তোমাৰ কার্বি আংলং মোৰ কার্বি আংলং বৈঠা লাংছো বৈঠা লাংছো ছোৱালী আটাইকে ভাল লাগে যে মনজির হাস্পি একচুৱেলি মেইন ফেশ্যন শ্ব নর্থ ইষ্ট ফেষ্টিভেলৰ পৰা এটা আৰম্ভ কৰিছিল হয় হয় কোনচন আৰম্ভ কৰিছিল মই লাইক 2017-18ৰ পৰা লাইক মই ফাৰ্ষ্ট দিল্লীৰ পৰা ষ্টাৰ্ট কৰিছো এণ্ড দেন লাইক লাষ্ট ইয়াৰ বেংককতো কৰিছো এণ্ড ইয়া নর্থ ইষ্ট ফেষ্টিভেল প্লেটফৰ্মত আমাৰ কার্বি ছোৱালী ইয়াৰ পৰা আহি তাই এতিয়া মুম্বাইতো শ্ব কৰিছে ঘৰতে কেনেকুৱা তোমাৰ উপলব্ধি নর্থ ইষ্ট ফেষ্টিভেলত তুমি কার্বি মোৰ বহুত ভাল লাগিছে লাইক কাৰ্বি আংলঙৰ পৰা মই ফাৰ্ষ্ট ছোৱালী হয় যোনটো লাইক নৰ্থ ইষ্ট ফেষ্টিভেলত ৱৰ্ক কৰিছোঁ আজিলৈকে এণ্ড লাইক এইবাৰ মানে লাইক এনেইটো নৰ্থ ইষ্ট ফেষ্টিভেল দিল্লীত হয় চ' লাইক এবাৰ ভেৰি মানে বহুত এক্সাইটেড আমাৰ নিজৰ ইয়াতে আসামতে হৈ আছে গুৱাহাটীতে হৈ আছে চ' লাইক বহুত ভাল হয় আমি লাইক বহুত মানুহ লগ পাওঁ এণ্ড লাইক বেলেগ বেলেগ ষ্টেজৰ পৰা আহে লাইক ফ্ৰম নৰ্থ ইষ্ট লাইক ডিফাৰেণ্ট ষ্টেজ আৰু